নমস্কাৰ জেআইজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছো। আজি আমি আলোচনা কৰিবলৈ লৈছো মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰ অসম 2.0 সম্পৰ্কত। ইতিমধ্যে আপোনালোক সকলোৱে গম পাইছে যে মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰ অসম অভিযানত অনলাইন আৰম্ভ হৈছে। এই অভিযানৰ জৰিয়তে যেহেতু প্ৰথম পৰ্যায়ত প্ৰায় 25,000 যুৱক যুৱতীক ইতিমধ্যে প্ৰথম ইনষ্টলমেণ্ট দিয়া হৈছে। নতুনকৈ যুৱক যুৱতীসকলে 2.0 বাবে আবেদন কৰিব পাৰে। আবেদন কৰিবৰ বাবে যোগ্যতা কি লাগিব, লগতে লাষ্ট ডেট কেতিয়া হয় আৰু আবেদনৰ লগত ডকুমেণ্টছ কি লাগিব সেই সম্পৰ্কত সবিশেষ তথ্যখিনি আজি ভিডিঅ'টোৰ জৰিয়তে আপোনালোকে জানিব পাৰিব। মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰ অসম আঁচনিৰ জৰিয়তে যেহেতু নিবনুৱা যিসকল যুৱক যুৱতী আছে, যিসকলে ক্ষুদ্ৰ উদ্যোগ প্ৰতিষ্ঠাৰ জৰিয়তে আত্মনিৰ্ভৰ হ'ব খোজে, সেইসকল যুৱক যুৱতীক মুখ্যমন্ত্ৰীৰ তৰফৰ পৰা 2 লাখৰ পৰা 5 লাখ টকা পৰ্যন্ত বিত্তীয় সুবিধা প্ৰদান কৰা হ'ব। ইতিমধ্যে মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰ অসম অভিযানত 2,29,145 জনে ৰেজিষ্ট্ৰেশ্যন কৰিছে আৰু টোটেল এপ্লিকেশ্যন হ'ল 1,04,091। টোটেল বেনিফিচাৰিজ 25,000। মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰ অসম 1.0ৰ বেনিফিচাৰীৰ সংখ্যা হৈছে 25,000। মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰ অসম অভিযানৰ মুখ্য উদ্দেশ্যখিনি কি প্ৰথমতে আপোনালোকে চাই লওক। প্ৰভাইড সেল্ফ এমপ্লয়মেণ্ট টু অল কেটেগৰিজ অফ এডুকেটেড ইউথ থ্ৰু সুইটেবল মেকানিজিম। শিক্ষিত যুৱক যুৱতীসকলক আত্মনিৰ্ভৰশীল হ'বৰ বাবে সহায় আগবঢ়োৱা। ক্ৰিয়েট এণ্ট্ৰপ্ৰিনিয়ৰ অৰিয়েণ্টেড ইক'ছিষ্টেম ইন দ্য ষ্টেট অফ আছাম। বিশেষকৈ উদ্যোগিক এক ব্যৱস্থা গঢ়ি তোলা বা উদ্যোগিক এটা পৰিৱেশ গঢ়ি তোলাও ইয়াৰ অন্যতম উদ্দেশ্য। জেনেৰেট এমপ্লয়মেণ্ট অপৰচুনিটিজ ইন ৰুৰেল এণ্ড আৰ্বান এৰিয়াজ থ্ৰু ছেটিং আপ এ নিউ এক্সিষ্টিং ভেঞ্চাৰ। গ্ৰাম্য আৰু নগৰ অঞ্চলত বিশেষকৈ নিয়োগৰ সুবিধা সৃষ্টি কৰা। প্ৰভাইড ফাইনেন্সিয়েল এছিষ্টেন্স টু এণ্টাৰপ্ৰাইজিং ইণ্ডিভিজুৱেল এণ্ড গ্ৰুপছ টু আণ্ডাৰটেক নিউ এক্সিষ্টিং ইকনমিক এক্টিভিটিজ। ব্যক্তিগত বা গ্ৰুপ ৱাইজ যিসকলে ইতিমধ্যে যিকোনো ধৰণৰ ইকনমিক এক্টিভিটিজ কৰি আছে, নতুনকৈ হওক বা আগৰ পৰা কৰি আছে, সেইসকলক বিত্তীয় সুবিধাৰ যোগান ধৰা। ষ্ট্ৰেথেন দ্য ষ্টেট গভৰ্ণমেণ্ট স্পেচিয়েল ফ'কাছ অন ৰুৰেল ইকনমি। বিশেষভাৱে গুৰুত্ব দিয়া হৈছে গ্ৰাম্য অৰ্থনীতিক শক্তিশালী কৰা। মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰ অসম এই অভিযানৰ বাবে যদি আবেদন কৰিব বিচাৰে তেতিয়াহ'লে যোগ্যতা কি লাগিব। প্ৰথমতে চাওক, দ্য এপ্লিকেণ্ট শ্বুড বি পাৰ্মানেণ্ট ৰেচিডেণ্ট অফ আছাম এণ্ড শ্বুড বি এবভ 28 years এণ্ড বিল' 45 years। অৰ্থাৎ 28 বছৰৰ ওপৰত হ'ব লাগিব আৰু 45 বছৰৰ ভিতৰত হ'লে আবেদন কৰিব পাৰিব। নেক্সট, এপ্লিকেণ্ট শ্বুড প্ৰচেছ দ্য মিনিমাম এডুকেশ্যনেল কোৱালিফিকেশ্যন ক্লাছ 10 পাছ ফৰ জেনেৰেল কাষ্ট। জেনেৰেল কাষ্টৰ বাবে 10 পাছ আৰু আপ টু ক্লাছ X ফৰ কেণ্ডিডেটছ বিলংগিং টু SC ST OBC। SC ST OBC 10ম শ্ৰেণীলৈকে পঢ়া হ'লেও হ'ব। দ্য এপ্লিকেণ্ট শ্বুড প্ৰচেছ স্কিল এক্সপিৰিয়েঞ্চেছ নলেজ টু আণ্ডাৰটেক দ্য ইনকাম জেনেৰেটিং এক্টিভিটিজ। এপ্লিকেণ্টৰ বিশেষকৈ যিকোনো ধৰণৰ পাৰদৰ্শিতা বা অভিজ্ঞতা বা যিকোনো ধৰণৰ ইনকাম জেনেৰেটিং এক্টিভিটিজ অৰ্থাৎ আয় উপাৰ্জন কৰা যিকোনো ধৰণৰ কাৰ্য কৰাৰ যোগ্যতা থাকিব লাগিব। এপ্লিকেণ্ট শ্বুড হেভ এ চিডিউল কমাৰ্চিয়েল বেংক একাউণ্ট হুইচ হেভ বিন অ'পেন বিফ'ৰ 1 April 2024। এপ্লিকেণ্টৰ বিশেষকৈ চিডিউল কমাৰ্চিয়েল বেংক একাউণ্ট থাকিব লাগিব। এপ্লিকেণ্ট শ্বুড নট বি ডিফল্টেড এনি লোন টেকেন ফ্ৰম এনি চিডিউল কমাৰ্চিয়েল বেংক ইন দ্য পাষ্ট। যিকোনো ধৰণৰ লোন লৈ যদি ডিফল্ট হৈছে তেতিয়াহ'লে তেওঁলোকে এপ্লাই কৰিব নোৱাৰিব। No more than one member from any household shall be eligible to be a beneficiary under this scheme. For the purpose of the scheme, family mean হাজবেণ্ড, ৱাইফ, ব্ৰাদাৰ এণ্ড ছিষ্টাৰ। যে এটা পৰিয়ালৰ নিৰ্দিষ্ট এজন ব্যক্তিৰ বাবেহে এই স্কিমৰ সুবিধা প্ৰদান কৰা হ'ব। এপ্লিকেণ্ট মাষ্ট হেভ ভেলিড ৰেজিষ্ট্ৰেশ্যন ইন দ্য এমপ্লয়মেণ্ট এক্সচেঞ্জ। এমপ্লয়মেণ্ট এক্সচেঞ্জত ভেলিড ৰেজিষ্ট্ৰেশ্যন থাকিব লাগিব। নেক্সট, এপ্লিকেণ্ট মাষ্ট নট বি এ বেনিফিচাৰী অফ CMAAA 1.0। অৰ্থাৎ মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰ অসম অভিযানৰ 1.0ৰ বেনিফিচাৰী হ'ব নালাগিব। এইখিনিয়ে হ'ল যোগ্যতা। নেক্সট আহিলে ডকুমেণ্টছ ৰিকুৱাৰ্ড। কি ডকুমেণ্টছ লাগিব আপোনালোকে চাই লওক। প্ৰথমতে আহিলে এনি অফ দ্য ফলোয়িং আইডেণ্টিটি এড্ৰেছ প্ৰুফ, আধাৰ, ভোটাৰ ID, পাছপৰ্ট, ড্ৰাইভিং লাইচেঞ্চ। এইকেইটাৰ ভিতৰত যিকোনো এটা হ'লেই হ'ব। প্ৰুফ অফ এডুকেশ্যনেল কোৱালিফিকেশ্যন অৰ্থাৎ এডুকেশ্যনেল কোৱালিফিকেশ্যনৰ চাৰ্টিফিকেট দিব লাগিব। ফাৰ্ষ্ট পেজ অফ এক্টিভ বেংক একাউণ্ট পাছবুকৰ ফাৰ্ষ্ট পেজটো দিব লাগিব।
পান কাৰ্ড দিব লাগিব আৰু এমপ্লয়মেণ্ট এক্সচেঞ্জ ৰেজিষ্ট্ৰেশ্যন কাৰ্ড দিব লাগিব। এইকেইটাই হ'ল ডকুমেণ্টছ। বহুত বেছি ডকুমেণ্টছ ইয়াত বিচৰা নাই, নিৰ্দিষ্ট কেইটামান ডকুমেণ্টছ দিলেই হ'ব। কেনেকৈ এপ্লাই কৰিব সেই সম্পৰ্কত চাওক। To apply for Chief Minister Atmanirbhar Assam Abhijan 2.0, new applicant must sign up on CMAAA portal by providing their name, mobile number and email. এতিয়া আপোনালোকে যদি গুগলত সাৰ্চ কৰে চিফ মিনিষ্টাৰ আত্মনিৰ্ভৰ অসম অভিযান, তেতিয়া আপোনালোকে এই পেজটো পাব। এই পেজটোত আপোনালোকে চাওক, প্ৰথমতেই এইটো দিয়া আছে যিসকলে ইয়াত এপ্লাই কৰিব বিচাৰে তেওঁলোকে ইয়াত সাইন কৰিব লাগিব। এই সাইন আপ দেখিছে, সাইন আপত আপোনালোকে সাইন কৰিব লাগিব। সাইন আপ কৰোঁতে আপোনালোকে আপোনালোকৰ নাম আৰু মোবাইল নাম্বাৰ, ইমেইল আইডি এই তিনিটা দি পেলাই আপোনালোকে সাইন আপ কৰিব পাৰিব। Applicant already signed up in CMAA 1.0 and who is not a beneficiary of CMM 1.0 need not to sign up again and can log in using their old credentials. এতিয়া এইটো এটা গুৰুত্বপূৰ্ণ, যিসকলে 1.0ত আবেদন কৰিছিলে সেইসকলে ইয়াত সাইন আপ কৰিব নালাগে, তেওঁলোকে লগ ইন কৰিলেই হ'ল। যিহেতু আপোনালোকে প্ৰথম পেজত দেখিছে লগ ইন, সাইন আপৰ কাষতে আপোনালোকে চাওক এইটো লগ ইন। এতিয়া গতিকে যিসকলে 1.0ৰ বাবে আবেদন কৰিছিলে তেওঁলোকে লগ ইন কৰিব লাগিব। এই কথাটোৱে আৰু এটা কথা নিশ্চিতি দিছে যে যিসকলে 1.0ত আবেদন কৰিছিলে সেইসকলেও এইবাৰ আকৌ আবেদন কৰিব পাৰিব। Once log in, applicant need to fill up all necessary fields including permanent address, business details in the registration form under the 2.0 tab. ইয়াত এইখিনি বস্তু আপোনালোকে দিব লাগিব। নেক্সট, applicant need to make an online payment of rupees 200 for general categories, 100 for SC, ST, OBC category at the time of submission of registration form. এতিয়া যেতিয়া আপোনালোকে অনলাইন কৰিব, ৰেজিষ্ট্ৰেশ্যন ফৰ্ম যেতিয়া আপোনালোকে ছাবমিট কৰিব তেতিয়া তাৰ লগত পে'মেণ্ট কৰিব লাগিব। জেনেৰেল কাষ্টে 200 দিব লাগিব আৰু যিসকল OBC, SC, ST তেওঁলোকে 100 দিব লাগিব। After successful submission, an acknowledgement slip will be generated along with a reference number and an SMS and email is being sent to the applicant. এতিয়া আপোনালোকে এপ্লিকেশ্যন ছাবমিশ্যন কৰাৰ পাছত আপোনালোকৰ ৰেফাৰেন্স নাম্বাৰ জেনেৰেট হ'ব আৰু SMS-ৰ যোগেদি বা ইমেইলৰ যোগেদি আপোনালোকে সেই নাম্বাৰটো পাই যাব। প্ৰচেছটো যথেষ্ট ইজি হয়। এইখিনিতে এটা গুৰুত্বপূৰ্ণ কথা যে মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰ অসম অভিযানৰ বাবে যদি আবেদন কৰে তেতিয়াহ'লে আবেদনকাৰীসকলে চৰকাৰী চাকৰিৰ বাবে আবেদন কৰিব পাৰিবনে নোৱাৰে। প্ৰথম পৰ্যায়ত যেতিয়া 1.0ৰ বাবে আবেদন কৰা হৈছিলে সেই সময়ত সেই কথাটো কোৱা হৈছিলে যে যিসকলে এই আঁচনিৰ বাবে আবেদন কৰিব বা আঁচনিৰ সুবিধা পাব তেওঁলোকে চৰকাৰী চাকৰিৰ বাবে আবেদন কৰিব নোৱাৰিব। কিন্তু মুখ্যমন্ত্ৰী মহোদয়ে বিভিন্ন বক্তব্যত ইতিমধ্যে কৈছে যে আত্মনিৰ্ভৰ অসম অভিযানৰ বাবে সেই সকলো আবেদন কৰিব পাৰিব যিসকলে চৰকাৰী চাকৰিৰ বাবে আবেদন কৰিব। ইয়াত মাত্ৰ এটাহে চৰ্ত আছে, সেইটো হ'ল কি যিসকলে আত্মনিৰ্ভৰ অসম অভিযানৰ সুবিধা লাভ কৰিব মানে বেনিফিচিয়াৰী হ'ব, সেইসকলে যদি চৰকাৰী চাকৰি পায় তেতিয়াহ'লে তেওঁলোকে আত্মনিৰ্ভৰ অসম অভিযানৰ পৰা পোৱা সুবিধা যিটো টকা তেওঁলোকে পাব সেই টকাটো ঘূৰাই দিব লাগিব। কিন্তু সেই কথাটোতো এটা কথা মুখ্যমন্ত্ৰী মহোদয়ে কৈছিল যে 6 বছৰৰ ভিতৰত যদি তেওঁলোকে চাকৰি পায় মানে আত্মনিৰ্ভৰ অসম অভিযানৰ সুবিধা পোৱাৰ 6 বছৰৰ ভিতৰত যদি তেওঁলোকে চাকৰি পায় তেতিয়াহে সেই টকাখিনি চৰকাৰক ঘূৰাই দিব লাগিব। কিন্তু 6 বছৰৰ পাছত যদি চৰকাৰী চাকৰি পায় তেতিয়াহ'লে কিন্তু বেনিফিচিয়াৰীসকলে সেই টকাটো ঘূৰাই দিব নালাগে। গতিকে যিসকল যুৱক যুৱতীয়ে এই আঁচনিৰ বাবে আবেদন কৰিম বুলি ভাবি আছে কিন্তু ভয় কৰি আছে যে চৰকাৰী চাকৰিৰ বাবে আবেদন কৰিব নোৱাৰিব, তেওঁলোকে কিন্তু এই ক্ষেত্ৰত চিন্তা কৰিবলগীয়া একো নাই। মানে যিসকলে নিজকে আত্মসংস্থাপিত কৰাৰ সপোন দেখি আছে, নিজাকৈ এটা ব্যৱসায় আৰম্ভ কৰাৰ কথা ভাবিছে, সেই সকলো যুৱক যুৱতীৰ বাবে আত্মনিৰ্ভৰ অসম এই অভিযান যথেষ্ট গুৰুত্বপূৰ্ণ হয়। তেওঁলোকে এই অভিযানৰ সহায় লৈ নিজকে আত্মপ্ৰতিষ্ঠা কৰাৰ লগতে আৰু বহুজনক নিয়োগৰ সুবিধা দিব পাৰে, লগতে অসমৰ অৰ্থনীতিটো নিয়োগৰ সমস্যা সমাধানৰ বাবে এটা বাট উলিয়াব পাৰে। আজি ভিডিঅ'টোৰ জৰিয়তে আপোনালোকৰ বাবে এইখিনি কথা আলোচনা কৰিছোঁ। যদি আপোনালোক উপকৃত হৈছে কমেণ্ট কৰি জনাব। ইতিমধ্যে ৰেজিষ্ট্ৰেশ্যন হৈ আছে, 18/11/2024 লাষ্ট ডেট হয়। আজিলৈ ইমানেই, ধন্যবাদ।